নমস্কাৰ মই জোনাগংগন স্বাগতম জনাইছো এনিউজ জানিলো আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ সমাগত 2021ৰ বিধানসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি প্ৰতিটো দলে নিজৰ প্ৰস্তুতি তুংগত ৰাখিছে আৰু তেনে সময়তে যি বিটিআৰত জয়লাভ কৰিছিল ইউপিপিএল ইউপিপিএল আৰু বিজেপিৰ লগত মিত্ৰজোঁটত যি চৰকাৰ বৰ্তমান সময়ত চলি আছে বিটিআৰত তাৰ প্ৰধান প্ৰমোদ বৰুৱাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে কালিৰ দিনটোত আমি জনাই আছো ইনিউ জানিৰ দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ মডেল হস্পিটেলৰ শুভ উদ্বোধন কৰিলে প্ৰমোদ বৰুৱাই আৰু এই অনুষ্ঠানত উপস্থিত থাকি বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে বিটিচিৰ প্ৰধানজনে স্বাস্থ্যখণ্ডৰ প্ৰতি গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ প্ৰমোদ বৰুৱাই নিৰ্বাচনৰ বাবে প্ৰস্তুত বুলিও নিজকে মন্তব্যত প্ৰকাশ কৰিলে বিটিচি প্ৰধানে আমি এই মুহূৰ্তত জনাই আছো বিটিআৰৰ বাহিৰতো প্ৰাৰ্থী দিব ইউপিপিএলে মহলীয়াপাৰা আদৰ্শ চিকিৎসালয় যি উদ্বোধনৰ কাৰ্যসূচী আছিল সেই কাৰ্যসূচীত উপস্থিত থাকে প্ৰমোদ বড়ো আৰু প্ৰমোদ বড়োৱে সমগ্ৰ বিষয়বস্তুৰ যি বিষয়বস্তু সম্পৰ্কে ধাৰণা তেওঁ সেই ধাৰণা ইতিমধ্যে মন্তব্য যোগে প্ৰকাশ কৰিছে বিটিআৰ চুক্তিৰ যোগেদি দুখনকৈ চিকিৎসা মহাবিদ্যালয় বিটিচিবাসীয়ে লাভ কৰিছে বুলি লাভ কৰিব বুলি মন্তব্য প্ৰকাশ কৰিছে প্ৰমোদ বড়োৱে আৰু এই মুহূৰ্তত আমি প্ৰমোদ বড়োৰ ভাষ্য শুনাবলৈ বিচাৰিছোঁ তেওঁ উল্লেখ কৰিছে যে যি স্বাস্থ্যখণ্ডৰ যি ধৰণৰ সমস্যা আছে কেনেকৈ তেওঁ তাক প্ৰতিহত কৰিব সেই সম্পৰ্কে মন্তব্য প্ৰকাশ কৰিছে আমি তেওঁৰ সেই মন্তব্য শুনাবলৈ বিচাৰিছোঁ ইনিউ জানিৰ দৰ্শকসকলক ইতিমধ্যে আমি চৰকাৰ আৰম্ভ কৰা এই এমাহতে এটা ডাঙৰ এটা সিদ্ধান্ত লৈছোঁ কি ৰোগ নিৰ্মূল এটা এই যে অভিযান এই অভিযানটো আমাৰ ইতিমধ্যে আৰম্ভ হৈছে গাঁৱে ভূঞে যিখিনি ৰোগ ইচ্ছা আছে ইয়াৰ ওপৰত এৱাৰনেছ কৰা হ'ব আৰু এতিয়া সাংঘাতিকভাৱে প্ৰব্লেম এটা হৈ আছে সেইটো পেৰালাইচিছ আমাৰ খাদ্যৰ কাৰণে নিউট্ৰিশ্যনৰ অভাৱত বিভিন্ন সমস্যাৰ কাৰণে শিশুসকল পেৰালাইজ হৈ গৈ আছে অধিক সংখ্যক পেৰালাইজ হৈছে তো এইটো আজি পুনৰ আমি চৰকাৰীভাৱে এটা ডিচিশ্যন লোৱা হৈছে কি প্ৰত্যেকটো বিপিএল ফেমিলিক আমি নিউট্ৰিশ্যন ফুড নিউট্ৰিচিয়াছ ফুড মানে প্ৰদান কৰাৰ কাৰণে এটা সিদ্ধান্ত লৈছোঁ কি এই পাঁচ বছৰত প্ৰত্যেকটো চাব ডিভিজনত এটা এটাকৈ অতি ভাল এটা অতি ইয়াত ইষ্টাব্লিছ কৰিবৰ কাৰণে আৰু সেই অতিবিলাকত সকলো ধৰণৰ বেমাৰ যাতে ইয়াত চাৰ্জাৰী কৰিব পৰা হয় আমি ডক্টৰসকলক ইতিমধ্যে কৈছোঁ সকলো হস্পিটেলত চিভিল হস্পিটেলত যিখিনি আমাৰ ডিস্পেঞ্চেৰী আছে যিখিনি বেমাৰ ইয়াত চাবলৈ পৰা হয় এইটো মানে ৰেফাৰ কৰিব নালাগে আৰু ইতিমধ্যে আমি ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে যে স্বাস্থ্যখণ্ডৰ যি সমস্যা সেই সমস্যাসমূহ আৰু সেই অঞ্চলটোত যিখিনি সমস্যা চলি আছে সেই সমস্যা কিদৰে প্ৰতিহত কৰিব বা কেনেদৰে অপাৰেশ্যন থিয়েটাৰৰ সা সুবিধাসমূহ কেনেদৰে বঢ়াই তুলিব সেই সম্পৰ্কে মন্তব্য প্ৰকাশ কৰিছে বিটিচি প্ৰধানজনে এই মুহূৰ্তত আমি জনাই আছোঁ ইনিউ জানি দৰ্শকসকলক মহলীয়াপাৰাৰ এখন আদৰ্শ চিকিৎসালয় উদ্বোধন কৰিবলৈ গৈছিল আৰু সেই অনুষ্ঠানতে কালিৰ দিনটোত বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে আৰু আগন্তুক বিধানসভা নিৰ্বাচনত বিটিআৰত 12টা আৰু বিটিআৰৰ বাহিৰত 4টা সমষ্টিত জয় নিশ্চিত বুলি মন্তব্য প্ৰকাশ কৰিছে আৰু 16টা বিধানসভা সমষ্টিত বেলেগে নাপায় বিজেপি আৰু ইউপিপিএলে পাব বুলি মন্তব্য প্ৰকাশ কৰিছে আসন বুজাবুজি ছেমি ফাইনেলত আছে ফাইনেল কৰাৰ চেষ্টা চলি আছে আৰু বিটিআৰৰ বাহিৰতো বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব ইউপিপিএলে এই কথা তেওঁ মন্তব্য প্ৰকাশ কৰিছে লগতে উল্লেখ কৰিছে যে হাগ্ৰামা মহিলাৰে কোনো ৰাজনৈতিক ভিজন নাই হাগ্ৰামাত দূৰদৰ্শী নহয় যি মন যায় তাকে কয় যি মন যায় তাকে কৰে এইবুলি মন্তব্য প্ৰকাশ কৰিছে আমাৰ এই মুহূৰ্তত ইনিউ জানি দৰ্শকসকলক নিৰ্বাচন সম্পৰ্কীয় যি মন্তব্য সেই মন্তব্য এই মুহূৰ্তত শুনাবলৈ বিচাৰিছোঁ আমিও ৰেডি হৈ আছোঁ ৰাজনীতি বুলি কোৱাৰ লগে লগেতো ইলেকশ্যনে বুজিছেনে ইলেকশ্যনে হয় মানে ছাত্ৰ যেনেকৈ পৰীক্ষা আমাৰো ইলেকশ্যনে হয় গতিকে ইলেকশ্যনৰ কাৰণে সদায় প্ৰস্তুতি আছোঁ আমি কাম কৰি আছোঁ ইউপিপিএল বিজেপি মিলি চৰকাৰ গঠন কৰিছে একেলগে মিলিজুলি চৰকাৰ ইলেকশ্যন খেলিব আৰু এতিয়ালৈকে যিটো আছে বিটিআৰ অঞ্চলৰ যিটো 12টা ছিট আমাৰ ভিতৰত আছে আৰু আংশিকভাৱে কিছুমান ছিট আছে এই 16টামান ছিট আছে
16টামান সিটত আৰু বেলেগে নাপাই ইটো ইউপিপিএল আৰু বিজেপিৰ তাত এমএলএ জিকিব মিত্ৰটা হ'ব নেকি শেয়ারিং ফাইনাল হৈছে নেকি সেমি ফাইনালত আছে ফাইনাল কৰিব চেষ্টা কৰি আছে কেতিয়ালৈকে হ'ব আপোনালোকে হুইছেল মাৰি দিয়ক তেতিয়া হৈ যাব এটা চৰ্চা চলিছে যে বিটিআৰৰ বাহিৰতো ইউপিপিএলে কেণ্ডিডেট দিব এইটো কিমান দূৰ সত্য বহুত দূৰ সত্য কিন্তু আমি পলিচিটো এতিয়ালৈকে ফাইনেল কৰা নাই তাতো মিত্ৰতা হ'ব নেকি বিজেপিৰ লগত আপোনালোকৰ আৰু এইটো ভিতৰত বাহিৰত বুলি নাই মিত্ৰতা হ'লেতো একদম মিত্ৰতাই হ'ব শত্ৰু হ'লে শত্ৰুৱে হ'ব গতিকে এতিয়া মিত্ৰতা হৈ যেতিয়া বাহিৰে ভিতৰে চবতে মিত্ৰতা হ'ব হাগ্ৰামাই বিজেপিক হৰাবৰ কাৰণে পি টি চিৰ বাহিৰতো বিপিএফৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিম বুলি হুংকাৰ দি আছে কি হুংকাৰ নহয় এইটোতো তেখেতৰ এতিয়া দায়িত্ব এইটো আহি পৰিছে তেখেতেতো এইবাৰ যোনে বিৰোধী হয় তাকে হাৰাব লাগিব আগতে কৈছিলে বিজেপিৰে চৰকাৰ হ'ব সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মুখ্যমন্ত্ৰী হ'ব এতিয়া আৰু তেখেতে নাই কাৰণে আৰু বিজেপিক হাৰাবৰ কাৰণে চেষ্টা কৰিব এই মানুহবিলাকৰ কোনো দূৰদৰ্শিতা নাই ৰাজনীতিৰ কোনো ভিজন নাই যি ইচ্ছা মন যায় তাকে কয় যি ইচ্ছা মন যায় তাকে কৰে আমি Thank you.